অভিমান মনত রখা তুই তান সরু সরু অভিমান মনত রখা তুই তান আবেগর কোলাতে জীবন এনে কয়ে উমলে পরে কি জানে আপনে বিচারে জীবুকুতে চেনেহে বলোয়া আনে তো নগোয়া ও বুঝবে থারি খুরিয়া গান রঙা সুতিয়া হিয়া বড় থুলুকা মরমে বুঝে অভিমান ঐ তো এবিলাক কি কৰিছ হা চাই দেখিলে কি ভাবিব ঐ থ মই টিউচন নলওঁ এতিয়া অৱসৰ ললোঁ আৰু সেইবোৰ কৰাৰ ইচ্ছা নাই সেউতীৰ জীয়েক কওকচোন লয় কি সেউতীৰ জীয়েক গাড়ীখন আমি যেনে তেনে ল'বই লাগিব তাকেহে ল'ম বুলি ভাবিলোঁ যেতিয়াতো ল'মেই ময়ো তাতে কাৰোবাক কাৰোবাক ক'লোৱে জানানে আমি যে গাড়ী এখন ল'ম ময়ো ক'লো বুইছা ইফালে ডিলাৰৰ মানুহে আহি অফিচতে কামুৰি আছেহি টকাটো কিবা এটা নোহোৱাকৈ ভাবিবলৈ বেয়া লাগিছে নহয় ওলা ওলা বুলি কৈছোঁ নহয় ভুল হৈ গ'ল ছাৰ ভুল হৈ গ'ল ওলা বুলি কৈছোঁ নহয় নহ'লে মই আগৰ স্কুলৰ দিনৰ দৰে পিঠি ফালিম এতিয়া তোৰ ওলা যা ওলাই যা ঘষ্টিবলৈ আহিছে চালক অ দিয়া মেৰুৱে কথা পাতিছিল নহয় পাতিছিল কিয় সি আজি যামগৈ বুলি কৈছিল মইহে ক'লো বোলো থাক কাইলৈ যাবি এতিয়া সি চেণ্টাৰৰ ফালে ওলাই গৈছে হ'বলা অ ময়ো এপাক আহিবগৈ লাগিব হে চেণ্টাৰৰ পৰা সেউতীহঁতৰ ঘৰলৈ নহয় মই সেউতীহঁতৰ ঘৰলৈ গ'লে তুমি বেয়া পোৱা নেকি আমাৰ মাইকী মানুহৰ ভাল পোৱা বেয়া পোৱাক কোনে গুৰুত্ব দিয়ে গুৰুত্বৰ কথা নহয় কিন্তু তুমি কিয় বেয়া পোৱা মইতো জানিব লাগে গাঁৱৰ মানুহে কিবা ক'বলৈ সুবিধা পায় বেলেগৰ ঘৰলৈ গ'লে গাঁৱৰ মানুহে সুবিধা নাপায় নেকি কাৰণ বেলেগৰ ঘৰত বিধৱা তিৰোতা এজনী নাথাকে চোৱা বিধৱা হোৱাটো পাপ নেকি মানুহৰ মৃত্যুটো এটা স্বাভাৱিক ঘটনা মতা মানুহো মৰে মাইকী মানুহো মৰে মতা মানুহো বৰলা হয় সেইকাৰণে কৈছোঁ যলৈকে মন যায় গৈ থাকক সুধিবও নালাগে ক'বও নালাগে আজিকালি মই তেনেকৈ নুফুৰোঁৱেই দুই এদিন সেউতীহঁতৰ ঘৰলৈ যাওঁ তাত তুমি আপত্তি নকৰিলেই মই ভাল পাওঁ যি মন যায় তাকে গৈ থাকক মোক ক'ব নালাগে কি হ'ল মনটো মাৰি আছো যে নাই এনেই মনটো কিবা ভাল লগা নাই আজি ঐ তোক বিচাৰি কনক আহিছিল কনক মানে সেই যে আমাৰ লগত পঢ়িছিল এবাৰ ফেল কৰি যে আমাৰ লগ পাইছিল সি অ বুজিলোঁ বুজিলোঁ ফুটবল খেলিছিল যে অ কিয় বা কি আহিবই চাগে ৰ ঘৰলৈ গৈছে সন্ধিয়া এপাক ওলাই আহে ঠিক আছে ঐ তই নাযাওঁ যদি কাম এটাকে কৰোঁ দে মাইনা এটা লৈ আহোঁ এ নালাগে দে ঘৰলৈ সোনকালে যাব লাগিব মাও ৰৈ থাকিব নহয় বেলেগ এদিন হ'ব দে নেক্সট টাইম চিয়'ৰ কিন্তু হ'ব দে অঁ সেই দুখনক আহিছে আৰে মেৰুণ কি খবৰ আছোঁ দিয়া ভালেই মোক বোলো বিচাৰিছিলে অঁ বহুত দিন লগ পোৱা নাই তাকে বোলো অলপ কথা বতৰা পাতোঁ কি কথা কোৱা ইয়াৰ দোকানত বহুত মানুহ আহি থাকে তাত আমাৰ ধুনীয়া জেগা টুকুৰা আছে ব'লা ঐ তই এটা কাম কৰ ইয়াক তই আমাৰ জেগা টুকুৰালৈকে লৈ যা তাকে
তই আহিবি আকৌ অঁ ঠিক আছে মই দোকান বন্ধ কৰি গৈ আছোঁ ঠিক আছে আহা বলা মেৰুণ তুমিতো এতিয়া ডাঙৰ মানুহ গাঁৱৰ বহুত মানুহে তোমাক ভাল পায় কাৰণ তুমি বহুতকে সহায় কৰিছা মোৰ কথাবোৰ বাদ দিয়া তুমি এতিয়া কৰা কি হে কি কৰিবা আৰু সৰু সুৰা ঠিকা চিকা কৰি আছো বাৰু হেৰি নহয় সৰুকে পেগ এটা ল'বা নেকি এতিয়া ঘৰলৈ সোনকালে যাব লাগে হে হ'ব দিয়া মই মেনেজ কৰি আছো ৰবা বুঝিছা কনক এইটো জেগাত মই আগতো বহিছো গজেনৰ লগত হয় নেকি এইবোৰ হ'ল আমাৰ স্পেচিয়েল ঠাই আচ্ছা আৰু কোৱাচোন আচলতে মোৰ খোলখালি এটা আছে বিএ পাছ কৰিলে যদি পাৰা কিবা এটা সুবিধা কৰি দিবাহে অৱশ্যে আগতে মই কোনোবা দুটামান ল'ৰাক ক'ৰবাত ক'ৰবাত দিছোঁ ঠিক আছে মই চাম বাৰু দিয়া তুমি যে বেগ এটাৰ কথা ক'লা মই ভালেই পালোঁ আজি মনটো কিবা এটা ভাল লাগি থকা নাই তোমাৰ দৰে মানুহৰ মন বেয়া বা কি যে আচৰিত হেৰা আমাৰো বহুত প্ৰব্লেম থাকে বুজিছা মোৰ যদি ভুল হোৱা নাই প্ৰব্লেমটো তোমাৰ ঘৰতে নহয়নে তুমি কেনেকৈ জানিলা এই গাঁৱৰ মানুহে জানে দিয়া মানে কোৱাচোন কোৱা এইবোৰ তোমালোকৰ ঘৰৰ কথা কিনো ক'ম চোৱা মই থাকোঁ দূৰত গতিকে ক'ত কি হৈ থাকে মই ভালকৈ একো গমেই নাপাওঁ কোৱাচোন তুমি বেয়া নোপোৱাটো সঁচা কথা এটা ক'লে মই কিয় বেয়া পাম ঠিক আছে তুমি যদি বেয়া নোপোৱা মই তোমাক এখন ফটো দেখুৱাম ৰ'বা চোৱা আৰে এয়াচোন মোৰ পিতাই লগৰগৰাকী চিনি পাইছানে চকীদাৰৰ বিধৱাজনী নামটো কি আছিলে তাইৰ সেউতি চোৱা তুমি যদি মোৰ প্ৰকৃত বন্ধু হয় তেনেহ'লে কোৱাচোন কেছটো কি নহয় কেছটো মানে বাকীবিলাক কথা মই নাজানো মাত্ৰ এটাই জানো তোমালোকৰ দেউতাই মাজে মাজে তাইক টকা পইচা দি থাকে গাঁৱৰ মানুহে একো নাজানে গাঁৱৰ মানুহে বহুত কিবা কিবি কয় কিন্তু মই কি ক'ম মইতো নিজে দেখা পোৱা নাই মেৰু তই কিবা খাই আহিছ নেকি মা মোৰ মনত বহুত দুখ তোক মই বুজাই ক'ব নোৱাৰো কি হৈছে মেৰু দুদিনমান আগলৈকে ভাবিছিলো যে তোমাক সকলো খোলাখুলিকৈ কওঁ কিন্তু আজি বুজিছো যে তোমাকো ক'ব নোৱাৰো ইমান দিনৰ মূৰত ঘৰলৈ আহিছ তোৰ লগত ভাত খাবলৈ ৰৈ আছো মোৰ ভাত খাবলৈ মন নাই অ তই খাই শুই থাক যা কিয় তই আকৌ কিয় ভাত নাখাবি যা মোক হাত কেইটা ধুই আহ মা তোৰ বহুত কষ্ট হৈছে নহয় বহুত কষ্টত জীয়াই আছ তই এনে বুজাটো তেনেহলে সোনকালে ঘৰলৈ নাহিলি কিয় ইচ্ছা কৰিয়ে নাহিলো কাৰণ পিতাইৰ মুখামুখি হবলৈ মোৰ মন নাছিল কিয় তয়ো জানো ময়ো জানো কিয় মই পিতাইৰ মুখামুখি হবলৈ মন কৰা নাই মই সঁচাকৈ একো বুজা নাই বুজিছ পুত্ৰবোৰ পৰা লুকুৱাইছ হয়নে নহয় ক তই কথাবোৰ তেনেকৈ কৈছ যে মেৰু তই কিবা খাই আহিছ নেকি মা মোৰ মনত বহুত দুখ তোক মই বুজাই ক'ব নোৱাৰো কি হৈছে মেৰু তই খোলাখুলিকৈ কচোন নালাগে যা তই একো বুজিবও নালাগে একো কৰিবও নালাগে যি কৰিম মই কৰিম মাজনী যোৱাই বাহিৰে বাহিৰে অফিচ কৰিব ন অঁ মা
আবেলিকৈ আহি পাব তেওঁ। তেনেহলে মই ঘৰলৈকে যাওঁগৈ দে। গাড়ীখন থকা হলে চাচোন মা, তোক ঘৰতে থৈ আহিব পাৰিলোহেঁতেন নহয়। হ'ব দে, আগতে গাড়ীখন কিনি লচোন। আপোনাক মাত লগাই যোৱা নাই জানো? নাই যোৱা, জীৱনতে প্ৰথম সি মোক মাত নলগোৱাকৈ গ'ল। পাহৰিলে চাগে, লুকুৱাবলৈ চেষ্টা নকৰিবা। যোৱাকালি ৰাতি সি দেৰিকৈ নিচা খাই ঘৰ সোমাইছেহি, হয়নে? দেৰিকৈ অহাটো হয়, কিন্তু সঁচা কথাবোৰ ঢাকি থ'লে মিছা হৈ নাযায়। কি ঢাকিলোনো? সি মোৰ ওপৰত কিবা কথাত অসন্তুষ্ট হৈ আছে। গাড়ী কিনিবলৈ টকা নিদিয়াৰ বাবে চাগে। মোৰ কিন্তু তেনেহেন লগা নাই। চোৱাৰাতি সি নহালৈকে মোৰো ভালদৰে টোপনি অহা নাছিল। মই জানো ডেকা ল'ৰাই কেতিয়াবা লগ সমনীয়াৰ লগত নিচা পানী খায়, তাকো সদায় লুকুৱায়। কালি কিন্তু সি কিবা ক্ষোভত আছে। মোক কিন্তু খোলাখুলিকৈ একোৱেই কোৱা নাই। মই জানো, সকলো বুজি পাওঁ, কিন্তু মই তোমাকো ক'ব নোৱাৰোঁ, তাকো নোৱাৰোঁ। মোকো নোৱাৰেনে? দুদিনমান আগলৈকে ভাবিছিলোঁ যে তোমাক সকলো খোলাখুলিকৈ কওঁ, কিন্তু আজি বুজিছোঁ যে তোমাকো ক'ব নোৱাৰোঁ। ইমান গোপনে যে নিজৰ মানুহজনীকো ক'ব নোৱাৰে? হেৰা, তোমাৰ বাৰু মোৰ ওপৰত কিমান বিশ্বাস আছে? যিমানখিনি এজনী স্ত্ৰীয়ে স্বামীৰ ওপৰত ৰাখিব লাগে, মোৰ বুকুৰ মাজত বিষ এটা আছে যাৰ কোনো চিকিৎসা নাই। কোনোবাই খুচি দিলে বৰ বিষায়। লোকৰ কেলেংকাৰীবোৰ খুচৰি ইমান মজা পোৱা কিয়? কি দৰকাৰ? নিজৰ মন থাকিলে লোকৰ কথা ক'লে বেয়া লাগে হ'বলা। মেৰুৱে কি কথাত বেয়া পাইছে তুমি নাজানা। মোৰ বুকুৰ মাজত বিষ এটা আছে যাৰ কোনো চিকিৎসা নাই। কোনোবাই খুচি দিলে বৰ বিষায়। গতিকে মই সেই বিষটো পাহৰি থাকিব বিচাৰোঁ। কেতিয়াবা মন যায় তোমাৰ বিষটো একেবাৰে নিৰাময় কৰোঁ বুলি, কিন্তু নোৱাৰোঁ। ভৱিষ্যতৰ কথা ভাবিয়েই নোৱাৰোঁ। এদিন বুজিবা, যিদিনা বুজিবা সেইদিনা গম পাবা মই কি কৰিছোঁ। কথা এটা গম পাইছেনে? নকলে কেনেকে গম পাম? কলেহে গম পাম। আমাৰ ইহঁতে বোলে গাড়ী ল'ব। বৰ ভাল কথা, হেৰা আমি উঠি ফুৰিম দিয়া। পিছে টকাৰহে যোগাৰ হোৱা নাই বোলে। হয় নেকি? দেউতাকক টকা বিচাৰি গৈছিল, নাই বুলি ক'লে। নাই কাৰণে নাই বুলি কৈছে? নহয় অ, টকা আছে। এই গাঁৱৰে বিধৱা এজনীৰ লগত বোলে লেটি পেটি, তাই লগতে বোলে সকলো টকা খৰচ কৰে। এইবোৰ কি কথা কৈছে? তেওঁ শিক্ষক মানুহ। সকলো শিক্ষকে ভাল নেকি? কিবা কিমান শিক্ষকে ছাত্ৰীক বিয়া পাতিছে দেখা নাই? হেৰা ভালহে, ল'ৰা নিবিচাৰকে শিক্ষক বিচাৰোঁতে দুটা কাম একেলগে হৈছে, তুই নহ'ল। সকলো কথাতে এনেকৈ পেংলাই কৰি নাথাকিব, দেখা নাই কিমান শিক্ষকে ছাত্ৰীক উৎপীড়ন কৰি জেললৈ গৈছে। হেৰা এই ববিহঁতৰ সংসাৰখন ভালকে চলিবলৈ দিয়া, সেইটোত চকু দিয়া। বাপেকে এজনী বিয়া কৰাই দহজনী বিয়া কৰাই সেইটো আমাৰ চাবলগীয়া নহয় নহয়, যি কৰে কৰি থাকক। হয় নেকি? নিজৰো এজনী আনিবলৈ মন গৈছে নেকি?
তোমালোকে লোকৰ কেলেংকাৰীবোৰ খুচৰি ইমান মজা পোৱা কিয়? কি দৰকাৰ? নিজৰ মন থাকিলে লোকৰ কথা কলে বেয়া লাগে হবলা। হেৰা অ মুকাই, ইচ্ছা কৰা হলে ব্ৰেকফাষ্ট এজনীৰ লগত, লাঞ্চ এজনীৰ লগত, ডিনাৰ এজনীৰ লগত কৰিব পাৰিলোহেঁতেন বুইছা। পিছে পকেটত থাকিবও লাগিব নহয় বাবু মশাই।